মোৰ কথা হৈছে মিউজিয়াম বা সংগ্ৰহালয় এটা জাতিৰ এটা জনসমষ্টিৰ তাৰ ঐতিহ্য পৰম্পৰা আৰু সাংস্কৃতিক উপাদানসমূহ সংৰক্ষণৰ বাবে মিউজিয়াম কৰা হয় সংগ্ৰহালয় থাকে যি সংগ্ৰহালয়ত সেই ৰাজ্যত বা সেই অঞ্চলত বসবাস কৰা সকলো জনজাতিৰ ঐতিহ্য পৰম্পৰা আৰু সাংস্কৃতিক উপাদানসমূহক সু ব্যৱস্থাৰে সংৰক্ষিত কৰাৰ ব্যৱস্থা কৰা হয় অসমত মিয়া জনগোষ্ঠী বা মিয়া জাতি বুলি কোনো জাতি নাই এইটো মানুহে কথিতভাৱে কওঁতে কিছুমানে মিয়াক ইছলামধৰ্মী বাংলাদেশৰ পৰা অহা বা পূৰ্ব পাকিস্তানৰ পৰা অহা মানুহখিনিক মিয়া বুলি কয় কিন্তু মিয়া শব্দৰ অৰ্থ সেইটো বহন নকৰে কিন্তু কথাটো হৈছে অসমত মিয়া জনসমষ্টিৰ কাৰণে এটা মিউজিয়াম পৃথকভাৱে স্থাপন কৰাৰ মই সমৰ্থক নহয় মই বিৰোধিতা কৰোঁ কাৰণ আমি যদি সংগ্ৰহালয় কৰিব লাগে অসমৰ সকলো জনগোষ্ঠীৰে তাৰ ঐতিহ্য পৰম্পৰা আৰু সাংস্কৃতিক উপাদানবিলাক সংৰক্ষণ কৰাৰ ব্যৱস্থা আমি কৰিব লাগে কিছু পৰিমাণে শংকৰদেৱ কলাক্ষেত্ৰত এই ধৰণৰ প্ৰচেষ্টা চলিছে ইয়াকে সমৃদ্ধ কৰা বা সম্প্ৰসাৰণ কৰি সকলো জাতি জনগোষ্ঠীৰ ঐতিহ্য পৰম্পৰা আৰু সাংস্কৃতিক উপাদানবিলাকক সংৰক্ষণ কৰাৰ যদি ব্যৱস্থা কৰা যায় ই নিশ্চিতভাৱে আদৰণীয় হ'ব কিন্তু পৃথকভাৱে এটা মিয়া সংগ্ৰহালয় কেলেই স্থাপন কৰিবলৈ বিচৰা হৈছে এইটো আমাৰ বোধগম্য নহয় মই এই কথাৰ কোনো পৰ্যায় সমৰ্থন নকৰোঁ আৰু এইটোৰ জৰিয়তে অসমৰ জনসমাজ বিন্যাসত বা অসমৰ মানুহৰ মাজত এটা ভুল বুজাবুজি বেলেগ ধৰণে কিছু চিন্তা ভাৱনাৰ বিকাশ ঘটাটোৱে আমাৰ ৰাজ্যখনৰ প্ৰবল ক্ষতি কৰিব বুলি মই বিশ্বাস কৰোঁ সেয়ে মিয়া সংগ্ৰহালয় বা মিউজিয়ামৰ মই সমৰ্থন নকৰোঁ বিৰোধিতা কৰিছোঁ সেইটো এটা পুলিচ প্ৰশাসনৰ নিজস্ব কথা তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে তেওঁলোকৰ কৰা কাৰ লগত কি লিংক আছে এইবিলাক কথা বতৰা বাতৰি কাকতত ওলাইছে বাতৰি কাকতত ওলোৱা চব কথাই সঁচা নহয় তদন্ত হওক যদি আছে কাৰোবাৰ তেনেকুৱা লিংক নিশ্চিতভাৱে তেওঁলোকে শাস্তিৰ যোগ্য কিন্তু মিয়া মিউজিয়াম পাতাৰ জৰিয়তে এই ধৰণৰ বিষয়বিলাক সন্মুখলৈকে অহাত স্বাভাৱিকতে মানুহৰ মাজত ভুল বুজাবুজি বিভ্ৰান্তিৰ সৃষ্টি হ'ব এইটো পৰিহাৰ কৰা দৰকাৰ আৰু অসমত পৃথক পৃথকভাৱে আজি মিয়া সংগ্ৰহালয় কালি ৰাভা সংগ্ৰহালয় কালি বড়ো সংগ্ৰহালয় কালি কোচ সংগ্ৰহালয় কালি কলিতা সংগ্ৰহালয় কালি বা কেওট সংগ্ৰহালয় এইধৰণে যদি চিন্তা ভাৱনা বিতৰ্ক কৰে তেতিয়াহ'লে ৰাজ্যখনৰ পচন্দ ক্ষতি হ'ব আৰু এইটো আমি নিবিচাৰোঁ সংগ্ৰহালয় সকলো জাতি জনগোষ্ঠীৰে এটা অঞ্চলত বসবাস কৰা মানুহৰ মই প্ৰথমতে কৈছোঁ তাৰ ঐতিহ্য তাৰ পৰম্পৰা আৰু সাংস্কৃতিক উপাদানসমূহ সুৰক্ষিতভাৱে ৰখাটোৱে হৈছে মিউজিয়ামৰ কাম সেই কামটোৱে আমি কৰিব New electronics on your mind? Want to buy a lot of tech, but tight on the budget? Festival of Electronics is a great opportunity to get the latest technology and widest range. Best deals and great offers. Reliance Digital Festival of Electronics. Now live.